বন্ধুসকল আজি গৈ আছো হাজোৰ মাধৱ মন্দিৰ আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈ হাজোৰ মাধৱ মন্দিৰত গৈ আছো আমি হাজো এতিয়া আমি মাধৱ মন্দিৰ আহি পালোঁ ভিডিঅ'টো চাই থাকক লাষ্টলৈ বৰ্তমান আছোঁ হয়গ্ৰীৱ মাধৱ মন্দিৰৰ ওচৰত আৰু এয়া আমি পুখুৰী পাৰ্ক আছোঁ মোৰ লগত আছে মোৰ বন্ধু মিৰাজু ৰহমান তো ফুল লাগে এয়া মাধৱ মন্দিৰ আমাৰ ভৰি বিষাই আছে কাৰণে আমি ওপৰলৈ যোৱা নাই এয়া চাওক এতিয়া আমি আহি পালোঁ পাহামেলা হাজোৰ পাহামেলা এতিয়া আমি হোটেলত কিবা এটা খাই লওঁ